জগীঘোপাৰ পশ্চিম মাজেৰ আলকাত ভয়াবহ খহৰীয়া। চকুৰ পলকতে ব্ৰহ্মপুত্ৰত বিলীন নিজৰ ঘৰখন। এয়া মহাবাহু ব্ৰহ্মপুত্ৰৰ ভয়াবহ খহনীয়া। জগীঘোপাৰ পশ্চিম মাজেৰ আলকাত এনেদৰে খহাইছে ব্ৰহ্মপুত্ৰই। ব্ৰহ্মপুত্ৰৰ বুকুত জাগ গৈছে বিস্তীৰ্ণ অঞ্চল। বহু পৰিয়ালৰ ঘৰ বাৰী হেৰাই গ'ল। খহনীয়া গ্ৰস্তসকলৰ দুৰ্দশাৰ অন্ত নাই। নিৰাপদ ঠাইত আশ্ৰয় বিচাৰি ফুৰিছে। এতিয়া মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে খহনীয়া গ্ৰস্তক এককালীন সাহায্য আগবঢ়াব। কিন্তু বৈঠামাৰী ৰাজ্য চক্ৰৰ অন্তৰ্গত মাজেৰ আলকাত খহনীয়া গ্ৰস্তৰ তালিকা প্ৰস্তুতত ব্যাপক অনিয়ম হোৱাৰ অভিযোগ উঠিছে। আমাৰ পশ্চিম মাজেৰ আলকা গাঁও পঞ্চায়তৰ অন্তৰ্গত যি ঝাউকুৰা দ্বিতীয় খণ্ড, উত্তৰ আৰু দক্ষিণ এই দুটা সমষ্টি, আৰু খেলুৱাপাৰা প্ৰথম খণ্ড আৰু প্ৰথম খণ্ডৰ উত্তৰ আৰু দক্ষিণ এই চাৰিখন গাঁৱৰ প্ৰায় 150 ঘৰ মানুহৰ ঘৰ বাৰী ইতিমধ্যে ব্ৰহ্মপুত্ৰ নদীত জাগ গৈছে। আমি চৰকাৰক আহ্বান জনাইছোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে যে যাতে উপযুক্ত যিবিলাক মানুহৰ ঘৰ বাৰী ভাঙিছে সেইবিলাক মানুহে যাতে উপযুক্ত ক্ষতিপূৰণ পায়। চৰকাৰে যিহেতু ইতিমধ্যে ঘোষণা কৰিছে, আমিও আশাবাদী যাতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যাতে আমাৰ উপযুক্ত ক্ষতিপূৰণ আমাক দিয়ে। খেলি মেলি কৰিছে আমাৰ ইয়াৰ পৰা মেম্বাৰ আৰু প্ৰেচিডেণ্টে যিখিনি মণ্ডলৰ লিষ্টখন জমা দিছিলে চাৰ্কেলত, চাৰ্কেল অফিচাৰে তাৰ চাৰ্কেলৰ অফিচাৰ চৰকাৰী বিষয়ববীয়াসকলে সিহঁতৰ যিবিলাক অৰিজিনেল মানুহ যিবিলাক মানুহৰ অৰিজিনেলি ঘৰ বাৰী ভাঙিছে সেইবিলাক মানুহৰ নাম কৰ্তন কৰি বেলেগ মানুহৰ নাম সোমাই দিছে। বৈতামাৰী ৰাজচক্ৰৰ অন্তৰ্গত যিবিলাক অফিচৰ মানুহ আছে তেখেতে বহুতৰে ঘৰ বাৰী ভাঙা নাই, হয়তো তাৰ মাজত দুই এজনৰ ভাঙিছে, কিন্তু বেছিভাগৰে ভঙা নাই। আৰু যিবিলাক মানুহৰ ভাঙিছে সেইবিলাক মানুহৰ নাম তালিকাত অন্তৰ্ভুক্ত হ'ল। প্ৰকৃততে যিসকল লোক খহনীয়াত সৰ্বস্বান্ত হ'ল তেওঁলোকে সাহায্য পোৱা উচিত। চৰকাৰে সাহায্য প্ৰদানত যাতে কোনো অনিয়ম নঘটে তাৰ ব্যৱস্থা কৰিব লাগে। প্ৰকৃত হিতাধিকাৰীৰ নাম যাতে কৰ্তন নহয় তাৰ নিশ্চয়তা দিব লাগিব প্ৰশাসনে। জগীঘোপাৰ পৰা আমিনুল হক, অসম লাইভ 24।